31ৰ পাৰ্টি কৰি মৃত্যুমুখত পৰা আইআইটিৰ ছাত্ৰীয়ে সুৰাপান কৰা নাছিল। ছাত্ৰীগৰাকীৰ মুখতো নাছিল সুৰাৰ গোন্ধ। মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনৰ এই তথ্য পোহৰলৈ অহাৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ। যদি সুৰাপান কৰা নাই তেন্তে কেনেকৈ মৃত্যু ঘটিল আইআইটিৰ ছাত্ৰীৰ? ইয়াৰ আঁৰত আছে নেকি ড্ৰাগ অভাৰডোজৰ এংগল? আইআইটিৰ দুই ছাত্ৰ আৰু এগৰাকী ছাত্ৰীৰ সৈতে নিউ ইয়েৰ ইভত লেট নাইট পাৰ্টি কৰা ছাত্ৰীগৰাকীয়ে সেৱন কৰিছিল নেকি নিষিদ্ধ ড্ৰাগছ? এই প্ৰশ্নৰ উত্তৰ ওলাব যোৱা 31 ডিচেম্বৰ তেলেংগানাৰ পৰা গুৱাহাটীলৈ অহাৰ পৰা অন্তিমখনলৈকে মৃত ছাত্ৰীগৰাকীৰ লগত থকা আন তিনিগৰাকী ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য পৰীক্ষাৰ প্ৰতিবেদনত, যি এতিয়াও গোপনে ৰাখিছে পল্টন বজাৰ আৰক্ষীয়ে। পল্টন বজাৰ আৰক্ষী আৰু আইআইটি কৰ্তৃপক্ষৰ এই নীৰৱতাৰ আঁৰত কি? দুয়োটা পক্ষই গাপ দিব বিচাৰিছে নেকি ঘটনাৰ প্ৰকৃত সত্য? ড্ৰাগছ অভাৰডোজৰ বাবে যদি ছাত্ৰীৰ মৃত্যু ঘটিছে তেন্তে প্ৰশ্ন উত্থাপন হ'ব, হোটেল চিটি পেলেচৰ বিচনাত মৃতদেহ উদ্ধাৰ হোৱা আইআইটিৰ ছাত্ৰীয়ে ক'ত হোৱাত লৈছিল লিখিত সামগ্ৰীৰ? ৰুদ্ৰাক্ষামলৰ জোৰ বাবদ নে আন ক'ৰবাত? ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছত আৰক্ষীয়ে তালাচী চলাইছিল নে ৰুদ্ৰাক্ষামলৰ জোৰ বাবদ? যদি তালাচী চলাইছিল তেন্তে পাবৰ পৰা কি উদ্ধাৰ কৰিছে আৰক্ষীয়ে? বছৰি কোটিটকীয়া চাকৰি ঠিক হৈ থকা কন্যাৰ অকাল মৃত্যুৰ পিছত তেলেংগানাৰ পৰিয়ালৰ লোকে এজাহাৰ দাখিল নকৰা ঘটনাইও সৃষ্টি কৰিছে ৰহস্যৰ। কোনো প্ৰভাৱশালী পক্ষৰ হেঁচাৰ বাবেই মেধাৱী কন্যাৰ এনে পৰিণতিৰ পিছতো মনে মনে আছে নেকি পিতৃ মাতৃ? আইআইটিৰ ছাত্ৰীগৰাকীৰ ৰহস্যজনক মৃত্যুৰ কাৰণ উলিয়াব পাৰিবনে মহানগৰ আৰক্ষীয়ে? নেতাতন্ত্ৰৰ গাফিলতিত পাহৰণিৰ গৰ্ভত হেৰাই যাব তেলেংগানাৰ ঘৰৰ পৰা গুৱাহাটীলৈ অহাৰ দিনাই মৃত্যু ঘটা আইআইটিৰ ছাত্ৰীগৰাকীৰ? বীৰঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 Assam North Eastত।